এজনো যদি নতুন মানুহ সোমায় প্ৰথমটো হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব যদি অসমত এজনো নতুন মানুহ সোমায় এন আৰ চিত নাম আবেদন কৰি নাম নোহোৱা মানুহকেইজনক বাদ দি এজনো যদি নতুন মানুহ সোমাই প্ৰথম মোৰে গেৰেণ্টি কাৰণ ময়োতো এইখন অসমৰে সন্তান এতিয়া আন্দোলনকাৰীসকলৰ কথা সঁচা আছিল নে আমাৰ কথা সঁচা আছিল অসমৰ মানুহে দুমাহতো ক্লিয়াৰলি গমেই পাই যাব আৰু আবেদনটোতো আপুনি ৰখাব নোৱাৰে ইণ্টাৰনেট দি মানুহে ঘৰৰ পৰাই কৰি দিব ইয়াততো আন্দোলন কৰিলেও নৰখিব নেটেদি নেটে আবেদন হ'ব এই দুই এদিনৰ পিছতে সকলোৱে ৰাইজৰ কসতিশীলত থিয় হ'ব নালাগিব জানো গতিকে আজি ইমান দিনে মই পাছ শ্বহীদৰ কথাত মনে মনে আছোঁ কিন্তু পাছ শ্বহীদৰ মৃত্যুৰ কাৰণ কোনো

চৈধ্যৰ আগত সোমোৱা মানুহে আবেদন কৰিব আৰু মই বিশ্বাস কৰোঁ সেই সংখ্যাটো অতি কম হ'ব অসমত কোনো সেইটো চিন্তাৰ কোনো কাৰণেই নাই